আলোকটোতো হত্যা করা হয়েছে, এই আমি হেড ইঞ্জুরি পাইছো আর মুখটো মারা হয়েছে। তারপর বস্তুটো হল কি মানে সি ইফালে অহা রেকর্ড আগতো আছে, তাৰমানে মই 2 বছৰমান আগতে শিয়ালমারি গাঁৱৰ পৰা এটা লৈ গৈছোঁ ইয়াৰ সমানে ঠিক তেনেকুৱা ছিজনতে। আজি ধৰিলো 2-3 মাহ ধৰি আমাৰ ভালুক অলপ স্ত্ৰে হৈ আছে গাঁৱৰ পিনে, আৰু এইটো নদী আমাৰ পল্লা নদীটো, পল্লা নদীৰ পাৰে পাৰে মানে এনেকৈ এটা ৰাস্তা নিচিনা থাকে, চাইডে চাইডে সিহঁতে আহি আহি খাই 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 মানে এইখিনি জেগা পালে। আৰু এতিয়া আমি ট্ৰেংকুলাইজ কৰি ধৰিব পাৰিলোঁ হয়, মানে খুব এটা ডাঙৰ নহৈছিল। আমি যি খবৰ পালোঁ হয় তাৰ লাইফটো ছেভ কৰিব পৰাৰ লগে লগে, কিন্তু এতিয়া ঘটনাটো কোনে দেখিলে কোনে মাৰিলে এতিয়া একজেক্ট ময়ো এনে গম পোৱা নাই, কিন্তু বেয়া লাগছে আৰু। এইটো আমি ইজিলি তাক ৰেস্কিউ কৰিব পাৰিলোঁ হয়। ভালুকটো হিমালয়ান ব্লেক বিয়াৰ, আমি বয়াক 6 বছৰ পোৱালি, 1 বছৰ হ'ব পোৱালি আছে। এইখিনি টাইমত তাৰ মানে হয়তো মাৰ্চ এপ্ৰিল মানত সিহঁতে পোৱালি দিয়া, এই পোৱালিটো হ'ব তাৰমানে ভিক্টিম হৈছে, অলমষ্ট মানে মাথাত আঘাত পাইছে, ব্লিডিং হৈছে, আৰু তাৰ লোৱাৰ জ' মেণ্ডিবল লোৱাৰ জ'ত মানে এইটো ভাঙিছে অলপ, এইটো মানে লৰিয়াৰ এইটো মাৰাৰ কাৰণে হৈছে, এইটো কিবা টাঙোন চাঙোন বা কিবা দাও চাও দি মাৰাৰ কাৰণে। ঠিক আছে।